रूलिंग पार्टी बा बीजेपी दल सहयोगित नुहे एने इंडास्ट्री प्रतिष्ठा कर গোটেই বিষয়টো এনকোয়ারি কৰিব লাগিব তেন্তে কৃষিভূমি হৈ আছে ট্ৰাইবেল জেলটোৰ আণ্ডাৰত আছে তাৰপিছত এটা ইণ্ডাষ্ট্ৰি ডেভেলপ হৈ গ'ল মিউনিচিপালিটিৰ পৰা আপোনালোকে ট্ৰেড লাইচেন্স অহাৰ কথা কৈছে তাতকে ডাঙৰ কথা যে এতিয়া ভাস্কৰ সময় ইণ্ডাষ্ট্ৰিটো চলাই আছে তাতকে ডাঙৰ কথা যে হে পাৰ্টিটো খেদি মানে ব্ৰাইটছেন কোকেন প্ৰাইভেট লিমিটেড কোকেন কল প্ৰাইভেট লিমিটেডক খেদি ঈশান জৈনক খেদি বা হিমচাৰিয়া খেদি फटोग्राफ लगे मोर सकते मुख्यमंत्री ব্ৰাইটছেন কোক এণ্ড প্ৰাইভেট কোল প্ৰাইভেট লিমিটেডৰ ডাইৰেক্টৰজনক এছপিক লগ ধৰিবৰ কাৰণে নিৰ্দেশ দিছিল তাৰমানে জি পি সিঙে গোটেই বিষয়টো জানে ডাইৰেক্টৰজনে এছপিক গৈ জনাই লগ ধৰিছিলে এছপিয়ে প্ৰথমতে ডিজিপিয়ে কৈছে গতিকে এইটো অতি সোনকালে আপুনি ইণ্ডাষ্ট্ৰি ঘূৰাই পাব বুলি কৈছিলে ছেকেণ্ড টাইম যেতিয়া তেওঁ লগ ধৰিবলৈ কওঁ তেতিয়া তেওঁ গৈ মার্কেটার এসডিপিও সরে পঠিয়ে দিলে মার্কেটার এসডিপিও ভালকেই তেও গ্রিড করি আছিল কিন্তু অলপ পাছত এজন ভাস্কর শর্মার মানু আহি সিকিউরিটি টিকটি লৈ আপনি সব চিনি পাই গেল সিকিউরিটি টিকটি লৈ এজন মানু আহি এসডিপিও ক্লক ধরে কলে আর পুয়ার পাছতে এসডিপিও এ মানুজন ডাইরেক্টর জন থানার পর পঠিয়ে দিলে মই আপনাকে কোপাই আর তার পাছতে অসমৰ মুখ্যমন্ত্রী কে সম্পর্কত তেওঁকে আহি গৈছে মুখ্যমন্ত্রী কে সম্পর্কত আছে আর মই যিমান দূৰ জানো এতিয়া ভাস্কর শর্মাই বার্গেনিং কৰি আছে যে তেওঁ ইণ্ডাষ্ট্ৰিটো ঘূৰাই নিদিয়ে তেওঁ ডেৰ কোটি টকা মান এই পাৰ্টিটো ঘূৰাই ডেৰ কোটি টকা মান ডেৰ কোটি টকা এটা এই পাৰ্টিটো ঘূৰাই দিব পার্টিতে কই আছে যে নহয় আমি তাতকে বহুত বেছি খরচ কৰিছো আর ইন্ডাস্ট্রিটো আমার হয় আমাক ইন্ডাস্ট্রিটো ঘুরাই দিও নহলে আমি খরচ কৰা সকল পয়সা ঘুরাই দিও এখিনি লেকে মই বৰিকা অসমৰ মুখ্যমন্ত্রী যদি এই ইন্ডাস্ট্রিটো ঘুরাই নিদিয়ে তেতিয়া হলে কিন্তু গোটেই অসমত মোক কিন্তু ফোন কৰিছে পশ্চিমবঙ্গৰ মন্ত্রীয়ে দেই পশ্চিমবঙ্গৰ মুখ্যমন্ত্ৰীয়ে ফোন কৰি মোক অনুৰোধ কৰিছে যে এই মানুহজনক জাষ্টিচ দিয়াৰ ব্যৱস্থা কৰিব লাগে তেওঁলোকৰ এজন ইণ্ডাষ্ট্ৰিয়েলিষ্টক তেওঁলোকৰ চিট কৰা হৈছে প্ৰবঞ্চনা কৰা হৈছে ধন্যবাদ আৰু বিষয় আছে অসমৰ মুখ্যমন্ত্ৰীৰ পত্নী এহেজাৰ বিঘা মাটিৰ যিটো কথা ওলাইছিলে সেইটো মই চাবলৈ গৈছিলোঁ কিন্তু আজি নকওঁ এই বিষয়টো নিউজত ওলাই লওক তাৰ পাছত মই পৰৱৰ্তী ধন্যবাদ।